নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এয়া মই নেট এখন আনি থৈছিলোঁ। নেট মানে মই চটৰ ওপৰত এখন সৰু কিচেন গাৰ্ডেন তৈয়াৰ কৰিছোঁ। তাৰ ওপৰত এখন ছেট দিম বুলি ভাবিছোঁ যাতে পুলিবিলাক গৰমত কষ্ট নাপায়। নহ'লে কি হয়, চটৰ ওপৰত ভালদৰে পানী দিয়া নহয়তো, আকৌ গৰমত পানীবিলাক সোনকালে ভাপ হৈ গ'লে পুলিবিলাক কষ্ট পাব। তো মই এয়া বাঁহ বান্ধি এই নেটখন দিয়াৰ ব্যৱস্থা কৰিছোঁ। আচলতে বহুদিনৰ পৰাই চেষ্টা কৰি আছিলোঁ, চিন্তা কৰি আছিলোঁ আচলতে, যে এনেকৈ চটৰ ওপৰত শাক পাচলিৰ সৰুকৈ এখন কিচেন গাৰ্ডেন কৰিম আৰু এনেকৈ তাৰ ওপৰত এখন গ্ৰীণ ছেট দিম। তো অভিজ্ঞতা নাই যদিও নিজে অলপ চেষ্টা কৰিছোঁ, চাওঁচোন কৰিব পাৰোঁ নোৱাৰোঁ। এয়া মোৰ কিচেন গাৰ্ডেনৰ ওপৰত গ্ৰীণ ছেটখন প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। বহুদিনীয়া আশা এটা পূৰণ হোৱাৰ দিশত। কৰোণাৰ বাবে যিহেতু ক্লাছবিলাক অনলাইন পদ্ধতিৰে চলি আছে, সেয়েহে তাৰ মাজতে সময় উলিয়াই এনেকৈ নিজকে ব্যস্ত কৰি ৰাখিছোঁ। ইয়াত প্ৰায় সম্পূৰ্ণ হৈছেগৈ। আমি যিহেতু কৰ্মসূত্ৰে মাইভূমত থাকোঁ, তো কৰোণাৰ এই সময়খিনি পাৰ হৈ গ'লে স্কুল কলেজবিলাক খুলিব আৰু তাৰ বাবে আমি যাবগৈ লাগিব। কিন্তু মোৰ আশা বা মই ভাবিছোঁ যে এই ঠাইখন সুন্দৰকৈ যদি সজাই তুলিব পাৰোঁ, তেতিয়াহ'লে আমি নথকাৰ সময়খিনিত মা পাপাই তেওঁলোকৰ আজৰি সময়কণ ইয়াত অতিবাহিত কৰিবলৈ নিশ্চয় ভাল পাব। এয়া মই মাছো পুহিছোঁ ইয়াতে। তো এয়াই মোৰ সৰু কিচেন গাৰ্ডেনখন চাই কেনে পালে জনাব। ধন্যবাদ।